নমস্কাৰ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আজিৰ প্ৰথমটো খবৰে হৈছে চৰকাৰে দিব 1.5 লাখ টকা, বিদ্যুৎ মাচুল কমিব 85%। কেনেকৈ কৰিব আবেদন? প্ৰধানমন্ত্ৰী সূৰ্যধৰ আঁচনিৰ বাবে আবেদনৰ আহ্বান মুখ্যমন্ত্ৰীৰ। 20,000 টকাতেই 3 কিলোৱাট ছ'লাৰ পেনেল লাভ কৰিব, চৰকাৰে 1.5 লাখ টকা ৰাজসাহায্য প্ৰদান কৰিব, 85% পৰ্যন্ত কমিব আপোনাৰ বিদ্যুতৰ বিল, বহু লোকৰ 15 টকা পৰ্যন্ত আহিছে বিদ্যুতৰ বিল, ইতিমধ্যে 2 লাখ লোকে আবেদন কৰিছে। জানি লওক কিদৰে কৰিব আবেদন। আবেদনৰ বাবে PM সূৰ্যঘৰ.gov.in ৱেবছাইটত যাব লাগিব। ইয়াৰ পিছত কৰিব লাগিব কেইবাটাও বিশেষ কাম। প্ৰধানমন্ত্ৰী সূৰ্যধৰ আঁচনিৰ বাবে আবেদনৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। 20,000 টকাতে 3 কিলোৱাট ছ'লাৰ পেনেল লাভ কৰিব সকলোৱে। চৰকাৰে 1.5 লাখ টকা ৰাজসাহায্য প্ৰদান কৰিব, এটা গুৰুত্বপূৰ্ণ খবৰ সকলোৰে বাবে। 2 নম্বৰ খবৰটি হৈছে ৰাজ্যত মুষলধাৰ বৰষুণৰ তাণ্ডৱ, জিলাই জিলাই ৰেড এলাৰ্ট জাৰি কৰা হৈছে। যিকোনো মুহূৰ্তত পৰিস্থিতি অধিক অৱনতি ঘটাৰ আশংকা। আগন্তুক 4টা দিনত ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ, সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ বাবে হ'ব প্ৰচণ্ড বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই ৰাজ্যৰ কেইবাখনো জিলাত জাৰি কৰিছে ৰেড এলাৰ্ট। কোন জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট? ধুবুৰী, বঙাইগাঁও, বৰপেটা, মৰিগাঁও, নগাঁও, কাৰ্বি আংলঙত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। তাৰ লগতে কোকৰাঝাৰ, চিৰাং, গোৱালপাৰা, বাক্সা, নলবাৰী, তামোলপুৰত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। তিনিচুকীয়া আৰু হাইলাকান্দি জিলাক বাদ দি আনসমূহ জিলাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। বৰষুণৰ লগতে ধুমুহা বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে। অসমৰ লগতে উত্তৰ পূবৰ আন ৰাজ্যতো হ'ব প্ৰচণ্ড ধুমুহা আৰু বৰষুণ, ৰাজ্যত অব্যাহত মুষলধাৰ বৰষুণ। যিকোনো মুহূৰ্তত পৰিস্থিতি অধিক অৱনতি ঘটাৰ আশংকা প্ৰকাশ কৰা হৈছে। 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। নতুন চৰকাৰ গঠনৰ পিছতেই প্ৰাক্তন মুখ্যমন্ত্ৰীৰ ঘৰত চলিল বুলডোজাৰ। চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণৰ পিছতেই প্ৰাক্তন মুখ্যমন্ত্ৰীৰ ঘৰত চলিল বুলডোজাৰ। বিপদ ঘণ্টা বাজিছে অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী জগনমোহন ৰেড্ডীৰ। মাত্ৰ 11 দিন পূৰ্বে গাদীচ্যুত হৈছিল জগনমোহন ৰেড্ডীৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। শাসনত থকাৰ সময়ত ৰেড্ডীয়ে গঢ়িছিল অবৈধ সাম্ৰাজ্য। শাসনৰ অপব্যৱহাৰৰ পৰিণাম ভুগিব লগা হৈছে ৰেড্ডীয়ে। অবৈধভাৱে ৰাজপথ দখল কৰি নিৰ্মাণ কৰিছিল বিলাসী বাসগৃহ, স্থানীয় লোকক অসুবিধাত পেলাই চলিছিল অবৈধ নিৰ্মাণ। গ্ৰেটাৰ হায়দৰাবাদ পৌৰ নিগমে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ ঘৰত চলালে বুলডোজাৰ। দৰ্শকসকল, এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক দিবলৈছোঁ। আমাৰ অসমত নিবনুৱা বহুত ল'ৰা ছোৱালী আছে, সকলোৱে চাকৰি নাপায়, চাকৰিৰ পিছত দৌৰি থাকে যে মই কি কৰিম, বা মই বহুতে চাকৰিৰ পিছত দৌৰি থাকে, কিন্তু নিবনুৱা বহুত বেছি থকাৰ ফলত আমাৰ অসমত চাকৰি চৰকাৰে দিব নোৱাৰা পৰিস্থিতি হৈ গৈছে। কিন্তু আপোনালোকে যদি ভাবিছে যে এটা ব্যৱসায় কৰিম, কম টকাত, বহুত কম টকাত মই এটা ব্যৱসায় কৰিম, কি ব্যৱসায় কৰিলে আমাৰ অসমত চলিব, তেনেহ'লে আপোনালোকে এটা কাম কৰিব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ তলত এটা লিংক আছে, ইউটিউব চেনেলৰ লিংক, সানি বিজনেছ আইডিয়াছ। আপোনালোকে দেখিছে টোটেল 41,200 ছাবস্ক্ৰাইবাৰ আছে এই চেনেলটো। আপোনালোকে যোনটো ছাবস্ক্ৰাইব লিখা আছে দেখিছে, ছাবস্ক্ৰাইব কৰিব, কৰি আপোনালোকে ইয়াতে অল যোনটো লিখা হৈছে অলত ক্লিক কৰি থৈ দিব। ইয়াতে মই ব্যৱসায় কিছুমান আপডেট দি থাকোঁ, ব্যৱসায় ৰিলেটেড, যেনে আপোনাৰ এখন দোকান কোম্পানী খুলি দিব অসমত নথকা বেলেগ দোকান, মাহে 70,000 টকা উপাৰ্জন হ'ব, এনেধৰণৰ ব্যৱসায় আইডিয়াবিলাক মই দি থাকোঁ। গতিকে আপোনালোকে এই চেনেলটো এবাৰ ভিজিট কৰি পেলাই চাব, লগতে ছাবস্ক্ৰাইব কৰি থ'ব, আপোনালোকৰ নিশ্চয় কামত আহিব বুলি মই ভাবোঁ। গতিকে ইয়াতে বিভিন্ন ধৰণৰ ব্যৱসায় আইডিয়াসমূহ দিয়া হৈছে, গতিকে আপোনালোকে যদি চাবলৈ পাৰে, ইয়াৰ পৰা যিকোনো এটা ব্যৱসায় কৰি আপোনালোকে জীৱনত কিবা এটা সংস্থাপন লাভ কৰিব। গতিকে জীৱনত সংস্থাপন পাব লগা হ'লে এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, ডেছক্ৰিপশ্যনত দিয়া হৈছে লিংকটো, আৰু ইউটিউবত চাৰ্চ কৰিলে হৈছে সানি বিজনেছ আইডিয়াছ।
নিশ্চয় আপোনালোক উপকৃত হব এই চেনেলটোৰ জৰিয়তে। যিহেতু সকলোৱে চৰকাৰী চাকৰিৰ পিছত দৌৰি থাকিলে নহ'ব, কিবা এটা ব্যৱসায় কৰি সকলোৱে চলিব লাগিব, জীৱনটোক সংস্থাপন আপোনালোকেও দিব লাগিব, জীৱনটোক গঢ়িব লাগিব আপোনালোকেও। গতিকে যিসকল এতিয়ালৈকে বেকাৰ ঘৰত বহি আছে বা ব্যৱসায় এটা কৰিম বুলি বহুদিনৰ পৰা ভাবি আছে কম মূল্যত, তেনেহ'লে এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব, লগতে বেল আইকনটো দবাই থ'ব, এনেকৈ অল অপশ্যনত ক্লিক কৰি ৰাখিব। ইয়াতে বিভিন্ন ধৰণৰ ব্যৱসায় এৰিয়াসমূহ দিয়া আছে, যেনেকৈ ঘৰত কেনেকৈ টাইলছ বনাব, কাপোৰৰ ব্যৱসায় কেনেকৈ কৰিব, বা চাদৰ মেখেলা ফেক্টৰী ক'ত আছে, সেনেধৰণৰ বিভিন্ন ধৰণৰ মই বিজনেছ ৰিলেটেড ভিডিঅ'সমূহ দি থাকোঁ। গতিকে ডেছক্ৰিপশ্যনত গৈ এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব। 4 নম্বৰ খবৰটি হৈছে নীতিশ বাহিনীৰে বিষাদ আৰম্ভ হৈছে বিজেপিৰ। আৰম্ভণিতে বিজেপিৰ সুৰমিলা নাই TDP আৰু JDUৰ। NDA চৰকাৰ ভংগ হোৱাৰ ভৱিষ্যৎবাণী গৌৰৱ গগৈৰ। কিমান দিন থাকিব কেন্দ্ৰত NDA চৰকাৰ? আৰম্ভণিতে বিজেপিৰে সুৰমিলা নাই নীতিশ বাহিনীৰ। TDP আৰু JDUৰ দাবী নমনাৰ বাবে ভাঙিব পাৰে NDA চৰকাৰ। UCC বলবৎ কৰাৰ ক্ষেত্ৰত বিজেপিৰে মতানৈক্য হ'ব সহযোগী দলৰ। ইতিমধ্যে JDUয়ে অগ্নিবীৰক লৈ পুনৰ চৰ্চা কৰাৰ আহ্বান জনাইছে বিজেপিক। এইবাৰ নিৰ্বাচনত সাম্প্ৰদায়িক ৰাজনীতি কৰাসকলক শিক্ষা দিছে কংগ্ৰেছে। অসমবাসীয়ে নিঃশেষ কৰি পেলালে বদৰুদ্দিন আজমলৰ ঘৃণাৰ ৰাজনীতি। হিমন্ত বিশ্ব শৰ্মাকো উচিত প্ৰত্যুত্তৰ দিলে জনতাই। দিল্লীত সাংসদ গৌৰৱ গগৈৰ বিস্ফোৰক মন্তব্য। কিমান দিন কেন্দ্ৰত থাকিব NDA চৰকাৰ? আৰম্ভণিতে বিজেপিৰে সুৰমিলা নাই নীতিশ বাহিনীৰ। 4 নম্বৰ খবৰটি হৈছে মণিপুৰৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত তথা সচিবালয়ৰ সমীপৰ পৰিত্যক্ত গৃহত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। মণিপুৰৰ মুখ্যমন্ত্ৰী এনবীৰেন সিঙৰ কাৰ্যালয় তথা নতুন সচিবালয় ভৱনৰ সমীপত এটা পৰিত্যক্ত গৃহত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। শনিবাৰে ৰাজধানী ইম্ফলৰ ৰাজ্য চৰকাৰৰ সচিবালয়ৰ পৰা কেইশ মিটাৰ নিলগত পৰিত্যক্ত গৃহটোত অগ্নিকাণ্ড সংঘটিত হয়। অগ্নি নিৰ্বাপক বাহিনীৰ সূত্ৰই জনোৱা মতে অৱসৰপ্ৰাপ্ত IAS বিষয়া তথা গোৱাৰ প্ৰাক্তন মুখ্য সচিব প্ৰয়াত থাংখোপাও কিপগেনৰ ঘৰটো জুইৰ লেলিহান শিখাই আগুৰি ধৰে। অগ্নিকাণ্ড সংঘটিত হোৱা গৃহটো অতি ব্যস্ত অঞ্চলৰ কুকি ইন কমপ্লেক্সৰ গাতে লাগি থকা আৰু ইম্ফলৰ বাবুপাৰাত মণিপুৰৰ মুখ্যমন্ত্ৰীৰ বাসগৃহৰ বিপৰীতে অৱস্থিত। অগ্নিকাণ্ডৰ খবৰ পাই 4টা অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী সেই স্থানত উপস্থিত হয়। এই অগ্নিকাণ্ডত এতিয়ালৈকে কোনো লোক হতাহতৰ খবৰ পোৱা নাই। চৰকাৰী সচিবালয় চৌহদৰ সমীপতে কেনেদৰে বিধ্বংসী অগ্নিকাণ্ডটো সংঘটিত হ'ল তাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীয়ে। এবছৰতকৈও অধিক সময় ধৰি হিংসাত্মক পৰিস্থিতিৰ মাজত ৰৈছে মণিপুৰ। লোকসভা নিৰ্বাচনৰ সময়তো কেইবাঠাইতো হিংসাত্মক ঘটনা সংঘটিত হৈছিল। কেইসপ্তাহ পূৰ্বে জুৰিবাম জিলাত দুটা সম্প্ৰদায়ৰ মাজত সংঘৰ্ষৰ ফলত পুনৰ উত্তেজনা বিয়পি পৰিছিল। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে তেনেহ'লে লাইক